এটা নতুন ভিডিও লৈ আহি গলো আপোনালোকৰ মাজলৈকে সো ভিডিওটো আজি হৈছে এটা ৰেচিপিৰ ভিডিও দিম বুলি ভাবিছো বহুত ধুনিয়া হয় আৰু টেস্টি হয় ভিডিওটো হেকলৈকে চাব ইয়া মই মানে কি কি লাগিব সব জোগাৰখিনি কৰি লৈছো পিয়াজ তিনিটা সাইডে কাটিলো জলকীয়া ভালি ভালি লৈছো আলু লৈছো তাৰ পিছত এই পিনে ছাগলী মাংস ইয়া ছাগলী মাংস মোটামুটি আধা কিলো অলপ বেছি আছে আৰু ইয়া আদা নহৰু জলকীয়া জিৰা শুকান জলকীয়া আৰু লং ইলাচি সব মিক্সিত মাৰি লৈছোঁ ধুনীয়াকৈ আৰু এইপিনে বিলাহী এটা ডাঙৰ চাই কাটি লৈছোঁ ইয়া বিলাহীটো কাটি লৈছোঁ তাৰপিছত মই মানে কেনেকৈ বনাম মানে কুকাৰত দি বনাম কুকাৰত দিয়া ছাগলী মাংস কেনেকৈ কি বনায় সকলো দেখুৱাইছোঁ চ' ইয়াক কুকাৰত কেৰা হেৰি তেল দি দিলোঁ তেল অলপ সৰহকৈ দি দিছোঁ কাৰণ ছাগলী মাংস বহুত সময় ফ্ৰাই কৰিব লাগিব যদি কুকাৰত দিয়ে এবাৰো বনাই খোৱা নাই এবাৰ খাবচোন তাৰপিছত নেৰিব আৰু কেতিয়াও ছাগলী মাংস ইয়াত পিঁয়াজ চিয়াজ ধুনীয়াকৈ দি দিলোঁ একদম মছলা চছলা মানে কি মছলাও দি দিলোঁ একেলগে দি কিনে এতিয়া মোটামুটি 7 মিনিটমান ধুনীয়াকৈ লৰাব লাগিব মানে ভাজি ল'ব লাগিব বস্তুখিনি ধুনীয়াকৈ তাৰপিছত ফ্ৰাইখিনি হৈ যোৱাৰ পিছত এতিয়া ফ্ৰাই ধুনীয়া হৈ গৈছে এতিয়া আমি তাত দিম বিলাহী বিলাহীখিনি দি দিলোঁ এতিয়া এনে মই বিলাহীখিনি মিক্সিত মাৰি লওঁ কিন্তু আজি মোৰ মিক্সিত মাৰি থাকিব মন নগ'ল চ' এনেকৈয়ে দি দিলোঁ সেইকাৰণে অকণমান জুইটো কমাই দি কিনে ভাজিব লগা হৈছে কাৰণ যাতে বিলাহীখিনি সিজি যায় সেইকাৰণে এতিয়া বিলাহীখিনি পূৰা হৈছে আৰু সিজিছে এতিয়া 2 লৰামান দি কিনে এতিয়া মই ছাগলী মাংসখিনি বহাই দিওঁ চ' ছাগলী মাংসখিনি দি দিলোঁ দি কিনে এতিয়া ধুনীয়াকৈ লৰাই দিম কৈছোঁ নহয় কেনেকুৱা এটা মজা হ'ব ছাগলী মাংস কুকাৰত দিলে মানে চ' কোনে কোনে ছাগলী মাংস খাই ভাল পায় জনাব দেই আৰু ছাগলী মাংস খোৱাটোতো বহুত বেছিয়ে ভাল সেইটোৰ কাৰণে মই লিওক মানে অকণমান জোল চোল খোৱা বা কৰিছোঁ কাৰণ তাৰ যিহেতু বয়সটো কমাই আছে ইমান মাংস চাংস মই নোখোৱাওঁ মানে মাছটো খুৱাওঁ বেছিকৈ কিন্তু মাংসটো কম খুৱাওঁ কাৰণ জোল হ'লেও হয় আৰু তেনেকৈ খুৱাওঁ আৰু চ' সেইকাৰণে এইখিনি পূৰা ভাজি আছোঁ আৰু মই মাজে মাজে কথা কৈও আছোঁ চ' চাব আমাৰ ভিডিঅ'টো ভাল পাব চাই কিনে আৰু যদি ভাল পায় লাষ্টত লাইক শ্বেয়াৰ কমেণ্ট কৰিব একেবাৰে পাহৰি নাযাব কাৰণ সেইটোতো মেইন হয় কমেণ্টটো কমেণ্ট কৰিলে অলপমান উৎসাহটো বেছি বাঢ়ি যায় আৰু বনাব জোচটো বেছি হৈ যায় চ' ইয়াত ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ দেখিছে নহয় এতিয়া দিম আলু এয়া আলু দি দিলোঁ আলু দি লৰাই দিলোঁ কেমেৰাও ধৰিছোঁ বনাওঁ আছোঁ সেইকাৰণে অলপমান অসুবিধা হৈছে বাৰু একো নাই ধুনীয়াকৈ ইয়াত দেখিব কি ধুনীয়া হৈছে চাওকচোন মানে খাবলৈ কেনেকুৱা মজা হ'ব আকৌ ধুনীয়াকৈ একদম ফ্ৰাই মানে খাব পৰা হৈছে তথাপিও 15 মিনিটমান আৰু ফ্ৰাই কৰিম কাৰণ ছাগলী মাংস যিমান ফ্ৰাই কৰিম মানে সিমানেই বহুত টেষ্টি হয় খালি একদম তলত লাগি যাব নালাগে যিটো মানে কেৰাহীত বা কুকাৰ যিত বনালে তলত লাগি যাব নালাগি গ'লে মানে অকণমান মানে দৱাই যোৱা মানে চেণ্ট এটা ওলাইছোঁ সেইটোৰ কাৰণে ঘনাই মানে লাৰি দি থাকিব লাগে আৰু কুকাৰত যে সেইটো চান্সটো নাথাকে মানে তলত লাগি যোৱা চান্সটো নাথাকে সেইকাৰণে কুকাৰত বনালে চবতকৈ বেছি ভাল হয় আৰু লোহাৰ কেৰাহীটো হয় কিন্তু লোহাৰ কেৰাহীটো লাগি যোৱা চান্সটো থাকেই দেই সঁচা কথা ক'ব গ'লে এতিয়া ফ্ৰাই হৈ গ'ল অকণমান পানী দি দিওঁ কুকাৰত বেছি পানী দিব নালাগে কাৰণ কুকাৰত পানীটো বেছি মানে শুকি নাযায় চ' সেইটো কাৰণে 1-1.5 গিলাচমান পানী দিলেই হৈ যায় মানে 4-5 জন মানুহৰ কাৰণে পূৰা চাফিচিয়েণ্ট আৰু চ' সেইটোৰ কাৰণে পূৰা আমাৰ এয়া কুকাৰ হেৰি মানে ঢাকনি লগাই দিলোঁ কিন্তু ইমানে দেখাই থকা নহ'ল আৰু এয়া আমাৰ মাংস হৈ গ'ল কি ধুনীয়া হৈছে দেখিবৰ কাৰণে দেখিছেনে এয়া আমাৰ ৰেডি হৈ গ'ল এতিয়া হোৱাহে কথা কিন্তু এয়া মই লিউৰ কাৰণে লিভাৰ 1 পিচ লৈ লৈছোঁ তাক অকণমান জোল আৰু এনেকৈ জোল আলু এনেকৈ দি ল'ম এয়া আমাৰ ৰেডি হৈ গ'ল মাংস কিন্তু শেষত এটা কথা কওঁ ভিডিঅ'টো কেনেকুৱা পালে মই নাজানো তথাপিও বনাইছোঁ কিন্তু কথাটো হ'ল যে মোৰ মানুহজনেহে বনাইছে চ' মই কেমেৰামেনহে আছিলোঁ কাৰণ মই ছাগলী মাংস কোনোদিনে বনায়ে পোৱা নাই কাৰণ মই যিহেতু ছাগলী মাংস নাখাওঁ সেইটোৰ কাৰণে ছাগলী মাংস বনায়ে পোৱা নাই মোৰ এলাৰ্জি আছে চ' সেইটোৰ কাৰণে মই নাখাওঁ আপোনালোকে চাই কেনেকুৱা পালে জনাব মোৰ মানুহজনক মানে যদি ভাল হৈছে কমেণ্ট কৰিব আৰু এটা বস্তু দেখাওক কোনে কোনে নাৰায়ণ বজাৰ ভোগ খাই ভাল পায় জনাবচোন মই নাৰায়ণ বজাৰ ভোগ খাই বহুত বেছি ভাল পাওঁ চ' সেইটোৰ কাৰণে মাজে মাজে এনেকৈ চব ভিউ মৌ দি কিনে বনাই বনাই খাওঁ আজিলৈকে বাই।